So, hello guys, aru eta notun vlog e eti ahi golu moi aru aji apnalok olap Darjeeling Mall road dekhom aru bahut kiba kibi dekhom aru aru etu onalok koisilu room tu kenaka room tu apnalok phalkoi dekhai asu robo mane guys mane bairot enako ata view aru boibo pora jaga ase aru jete apni fitor ar pisot ei eta view mahun boise etu bed olapman kheli meli hoise to tv এটোৱে ৰুম আৰু এটা এক্সট্ৰা বিট বেড দি দিব আৰু এটো মিৰৰ আৰু ৱাশৰুমটো অলপ দেখাই দিওঁ হে দিয়ক গাইছ আৰু এটা কথা মনত ৰাখিব গাইছ মানে দাৰ্জিলিঙত হোটেল ল'লে গিজাৰ থকা হোটেলে ল'ব আৰু গিজাৰ থকা হোটেলে পাব কিন্তু এৰে প্ৰাইচবিলাক বহু বহুত বহুত হাই মানে আপোনালোকে নৰ্মেল ৰুমতে বহুত দাম আৰু এমান ৰুম ল'লে পৰি যায় আৰু কিমান সেইটো নকওঁ আৰু মানে দিয়ক ব্লগটো কণ্টিনিউ কৰি থওঁ গাইছ এতিয়া আমি আহি গৈছোঁ মল ৰোডত আৰু এনেকুৱা আপোনালোকে হোটেলত ছাতা পাই যাব আৰু হৰালে কিন্তু 500 টকা ফাইন কি ক'ব গাইছ কিন্তু ছাতা এটা ডাঙৰ এটাত দুটা ফিট হৈ যাব পাৰি আপোনালোকক ভালকৈ দেখাইছোঁ মানে আপোনালোকে খৰ পৰা আদি কৰি চব পাব এই ৰোডটোত আপোনালোকে চব মাৰ্কেটে আৰু ভাল পাব আহি কিনে আছে আপোনালোকে যদি খাই চ' গাইছ ইয়াতে আমি দাৰ্জিলিঙৰ ফেমাছ ম'ম' খালোঁ বৰষুণৰ বতৰ আৰু চিকেন ম'ম' গৰম গৰম চ' আৰু আমি ষ্ট্ৰীটতে আপোনালোকে পাই যাব আমি খালোঁ চিকেন পকোৰা ইয়াতে সব মানে নেপাল মানে নট নেপাল মানে সরি দার্জিলিং আর মানে আর বহুত মানে এন্টিক এন্টিক বস্তু মানে তো স্টোর হয় মানে বহুত বস্তু কিন্তু বহুত এক্সপেন্সিভ এইবিলাক কিন্তু বহুত ট্ৰেডিশ্যনেল মানে সব পাই যাব আপোনালোকে ৰুম আহি পালোঁ আৰু বৰষুণ আছিল সেইকাৰণে বেছি দেখাব নোৱাৰিলোঁ যিখিনি পাৰোঁ দেখাইছোঁ আৰু জেকেট টেকেট কিনি ল'লোঁ তাৰপৰা আপোনালোকক দেখাইছিলোঁ আৰু এইবিলাক কিবি দাৰ্জিলিং লিখাই থকা এইটো চাবি ৰিং বঢ়িয়া ব্ৰেচলেট তো আজি ব্লগটো এইখিনি আছিল তিল দিন টাটা বাই বাই জয় অসম ফাংচি দে গেল দে ভাংলাক